हेलो गाइज वेलकम टू ए न्यू वीडियो सो আপোনালোকৰ তাতে কৰোণাৰ পৰিস্থিতি কেনে কমেণ্টত জনাব। আমাৰ ইয়াতে বহুত বাঢ়িছে, ইতনে এখন এম্বুলেঞ্চ গ'ল। চ' আৰু আমাৰ ইয়াতে বন্ধ আছিল এসপ্তাহ বা দুসপ্তাহমান, নাজানো পাহৰিছোঁ দিনটো, বন্ধ আছিলে। ইতন কালি লকডাউনটো খুলিছে। চ' আপোনালোকে জনাব তাতে কৰোণাৰ পৰিস্থিতি কেনে। চ' আজি এটা এনেই চিম্পল ব্লগ বনাইছোঁ আৰু বহুত দিন ওলাব পৰা নাই। চ' আজি পিজ্জা আনিছে আমাৰ ঘৰত। চ' আহক পিজ্জাটো খাই চাওঁ কেনে টেষ্ট। অনলাইনত দাম নহয়, মানে গুৱাহাটীৰ পৰা আনিছে। চ' খাই চাওঁ পিজ্জাটো খাই চাই। আমি ইতন পিজ্জা কাটি আছোঁ। মিতন পিজ্জা খাই চাম। ও গাই টেস্টটো বঢ়িয়া, কিন্তু মাংস নাই। গাইজ ইমান কমকৈ মাংস দিয়ে, কিন্তু টেষ্টটো বঢ়িয়া দেই। চ' গাইজ টেষ্টটো বঢ়িয়া। ইয়াতে মিয়নিজ দিছে, পিঁয়াজ দিছে, চিকেন দিছে। চ' গাইজ টেষ্টটো বঢ়িয়া দেই। গাইজ 8 মান্থছ পিছত পিজ্জা খালোঁ। চ' ভাল লাগিল আজি পিজ্জা খাই। চ' আপোনালোকে জনাব কি কি পিজ্জা খাই পাইছে। চ' আজি এইটোৱে চিম্পল ভিডিঅ' আছিল। চ' চিম্পল ব্লগ আছিল। চ' ভিডিঅ'টো শেষ কৰোঁ। চ' ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন হয় যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। চ' ভালে থাকক, সুৰক্ষিত থাকক। আৰু